ফ্ৰেছৰ আমাৰ আৰু আপুনি এম চি বিচাৰিছে, তাৰপিছত ডেম্বিয়াম বাংগিং ডাঙৰীয়ে এখন গামোচাৰ তেখেতৰ সন্মান জনাব বিচাৰিছে। ইয়াৰ পিছত আমাৰ অতি শ্ৰদ্ধাৰ আমাৰ সোমাজ্যোতি মহন্ত ছাৰে এখন গামোচাৰে তেখেতক সন্মান জনাব বিচাৰিছে। ইয়াৰ পিছতে আমাৰ ৰঞ্জন টাই ডাঙৰী আছে, মনীষৰ মিলি ডাঙৰী আছে, দুয়োগৰাকীকে এখন গামোচাৰে সন্মান জনাব বিচাৰিছোঁ। সন্মান জনাওক সাহিত্য চাৰ্যৰ নাহেন্দ্ৰ বদন ছাৰক, যিহেতু ডক্টৰ এটি এতিয়া ডক্টৰ মাতি ৰব পাৰি, ডক্টৰ নাহেন্দ্ৰ বদন ছাৰ। আৰু শেষত মই বাইদেউ ওচৰলৈ আহিব বিচাৰিছোঁ। বাইদেউ ক'ত গ'ল? লগতে ছাৰৰ ওপৰত এইসমূহ সেউজপুৰ বাকী। ধন্যবাদ, ধন্যবাদ। আৰু শ্ৰদ্ধা জনাইছোঁ আৰু ছাৰলৈ শ্ৰদ্ধা সেৱা জনাইছোঁ। সাহিত্যতত্ব আশা ৰাখিছোঁ আমি এই সেউজপুৰৰ লগতে শিৱসাগৰ বাসীয়ে আৰু যাতে তেখেতৰ আমাৰ যে এই মুহূৰ্তত অসম সাহিত্য সভাৰ সভাপতি হ'ব পৰা আটাইতকৈ যোগ্য ব্যক্তিজন আছে ছাৰ, আটাইতকৈ যোগ্য ব্যক্তিজন যদি আছে ছাৰ, কাৰণ ছাৰক সাহিত্যতত্ত্বৰ হওক ভাষাতত্ত্বৰ হওক ছাৰ যি বিষয়কে নুসুধে জীৱনজোৰা কামৰ কাৰণে যিজনে ডক্টৰেট পায় সেয়া সাধাৰণ বেলেগ ডক্টৰেটকৈ ওপৰত হয়। এই ডক্টৰেটটো মানে আন ডক্টৰেটৰ নিচিনা নহয়। যেতিয়া সাহিত্য কৰ্মই হওক, সাংস্কৃতিক কৰ্মই হওক, বা সমাজ জীৱনৰ বিভিন্ন দিশত যি অনবদ্য অৱদান আগবঢ়ায়, সেই তাৰ ভিত্তিত যেতিয়া এখন অসমৰ না ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ বিশ্ববিদ্যালয়ে যেতিয়া এটা ডক্টৰেট ডিগ্ৰী দিয়ে, এই ডিগ্ৰীটোৰ মানে সমতুল্য বাকী ডক্টৰেট হ'ব নোৱাৰে। গতিকে সেই আৱাসত সেই ছাৰ পি এইচ ডি পোৱাটো অসমৰ সমাজ জীৱনৰ কাৰণে এটা আশাৰ কথা, সামগ্ৰিকভাৱে অসমৰ সমাজ জীৱনৰ কাৰণে। মই ছাৰৰ ওপৰত চমু বক্তব্য ৰাখিবৰ কাৰণে আমাৰ শ্ৰদ্ধেয় প্ৰেম গগৈ ডাঙৰীয়াক মই অনুৰোধ কৰিছোঁ। এতিয়া সাহিত্যৰ মঞ্চত পৰস্পৰে লগ পাইছোঁ, ছাৰৰ বিষয়ে বহু কথাই গম পাইছোঁ, বিশেষকৈ এজন নিঃস্বাৰ্থ সাধক, সাহিত্য সাধক গৌৰৱ পাতিল ছাৰ। অসম গৌৰৱ বুলি আমি জানো, অতিকৈ গুণমুগ্ধ। সেই গাঁওখন 1950 চনৰ ভূমিকম্পৰ সময়ত বিধ্বস্ত হৈ পৰাত ডুমডুমাৰ ফিলোবাৰীত ছাৰে 1950 চনতে ফিলোবাৰীৰ ৰবৰগুৰি প্ৰাথমিক বিদ্যালয়ত ছাৰৰ শিক্ষা জীৱন আৰম্ভ। গৰিকাণ্ড তালুকাৰ সম্পাদিত দীপকত পঞ্চম শ্ৰেণীত পঢ়ি থকা অৱস্থাতে ছাৰৰ প্ৰথম কবিতা প্ৰকাশ হৈছিল। আমাৰ জিলা সভাৰ ক্ৰিয়াসল সদস্য তথা এই ন্যাসৰ লগত জড়িত যিসকল সদস্য, আমাৰ কাষৰে পাজে থকা যিসকল ভক্তি, তেখেতসকলৰ উদাৰতা, তেখেতসকলৰ মহানুভৱতা, এইখিনি মই দেখি শুনি জানি বৰ অভিভূত হৈছোঁ। জীৱনত মই কোনোদিনেই কিবা এটা কৰিম বুলি আগবঢ়া নাছিলোঁ, কিন্তু মোৰ ডাঙৰ মানুহ হোৱাৰ কাৰণ কোনো নাই, শূন্য। মোৰ মা দেউতাই লিখিব পঢ়িব নাজানে, কি শ্ৰেণীত পঢ়িছে তাক ক'ব নোৱাৰে। মই যেতিয়া অসমীয়া বিষয়ত গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়িবলৈ গৈছিলোঁ, তেতিয়া দেউতাই সুধিলে কি পঢ়িছ, মোৰ বোলো অসমীয়া বিষয়ত। দেউতাই কৈছে অকল এখন কিতাপকে এনে পঢ়িবলে, অসমীয়া বিষয় এটা কিতাপ থাকে, এখন কিতাপকে তেওঁ গোটেই দুবছৰ পঢ়িলে, সেইখন সমাজৰ পৰা মোৰ ওলাই আহিলে। আৰু মই কি পঢ়িছোঁ দেউতাক মাক বুজাই দিলেও তেওঁলোকে শিকিলৈকে ঢুকি নাপায়। গতিকে মোৰ আদৰ্শৱান ব্যক্তি মোৰ মা দেউতাই মোক পঢ়ালে, এইটোৱে ডাঙৰ আদৰ্শ, অন্য আদৰ্শ নাই। মই কবিতা এটা লিখিম, কবিতা লিখাৰ মুহূৰ্তলৈকে এইটো মোৰ, মই যেতিয়া প্ৰকাশ কৰিম, প্ৰকাশ কৰাৰ পিছত তাৰ ইণ্টাৰপ্ৰিটেশ্যন বেলেগ বেলেগ পাঠকে, বেলেগ বেলেগ সমালোচকে বেলেগ বেলেগ ধৰিব ধৰণে কৰিব, মই আৰু এইটো ৰাখিব নোৱাৰোঁ, এনেকৈ কওঁ এনেকৈ কওঁ এইবিলাক এনেকৈ ক'ব নোৱাৰোঁ। সেইকাৰণে কৈছে যে এই লেখকৰ
লেখা প্ৰকাশ পোৱাৰ লগে লগে লেখকজনৰ মৃত্যু হৈছে। বাকী তাৰ গুণ গৌৰৱ থাকে সমালোচক আৰু পাঠকৰ লগত। তেনেকৈ মই কিছুমান কাম কৰিছোঁ, তাৰ যিটো গুণাগুণ সেইটো সাহিত্য ৰসিকসকলে পাঠকসকলে কৰিব। মোৰ কৰিবলৈ কাম মই ইতিমধ্যে কৰিলোঁ, এতিয়া আৰু তাক মই বান্ধি ৰাখিব নোৱাৰোঁ। মই মোক এনেকুৱা ধৰণৰ আশীৰ্বাদ দিছে, হয়তো তাৰ কাৰণে মই আনন্দৰে জীয়াই থাকিব পাৰিম আৰু থকালৈকে মই সমাজৰ কাৰণে সাহিত্যৰ কাৰণে কিবা এটা কৰিব বুলি পাৰোঁ, কিন্তু কৰি থৈ যাম বুলি। All the women in my life have played pivotal roles in my success. Here's wishing a very happy Women's Day. All the women of India. Nee pushton ka pyar umad ke aata hai ek phulke mein. Isiliye roti roti nahi, aashirwad hai. Aur is aashirwad mein hai behtareen gehun jo chuna jata hai desh ke kone kone se. Phir saaf hota hai 3 baar gehrai se. Aur peesa jata hai paramparik chakki ki tarah jisse mile sarv gun sampann aata. आशीर्वाद भारत का नंबर वन आटा ब्रांड फ्रॉम आईटीसी।